প্রথম পূজাতে লাগে দেখো মোহারি পেলালেও মরম জানুনে পাই কপালর লিখনিরে জুখি সাইনি উতিয়ে তম হাত রায় যাক জোনাকে পুহরাই রাজবুয়ারি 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 কি চাই আছা তুমি? তোমাৰ ডকুমেণ্টছবোৰ ক'ত থলা? এইটো ফাইলটো নাইচোন। মোৰ ডকুমেণ্টছ? মোৰ ডকুমেণ্টছ কি কৰা তুমি? এই মই একো নকৰোঁ, জয়ন্তকহে লাগে। কিয়? কথাটো অৱশ্যে হয়, ময়ো মাৰ আগতে ডাইৰেক্ট কথাটো সুধিলোঁ, বৌৰ টকা হেৰাইছে নেকি। আৰু সেই কথাটোতে বৌয়ে চাগে লাজ পাই মন বেয়া কৰিছে। মা আৰু সৰু বৌৰে যদি টকা হেৰুৱা নাই, শেৱালীয়ে ক'ৰ পৰা চুৰি কৰিব? সেইবোৰ কথা বাদ দে, তাই য'ৰ পৰাই নানক কিয়, সেইবোৰ কথাত আমি মূৰ ঘুমাই লাভ নাই নহয়। তেনেকৈ ক'লে নহ'ব নহয়, ঘৰখনত চুৰি হোৱাটো কি কম ডাঙৰ কথা নেকি? ঘৰত এডাল সোণৰ চেইন হেৰাইছে, তুমি ক'ৰবাত বিচাৰিব নোৱাৰা নেকি? ক'ৰবাত কিবা এডাল পালেও বৌ সুধিলে হ'ব নহয়। বংশৰ পৰিচয় এটা এনেদৰে হেৰাই গ'লে বেয়া লাগিবই দিয়কচোন। মন বেয়া লগাটো স্বাভাৱিক, তথাপিও ধৈৰ্য ধৰাটোহে আচল কথা। চুৰ হ'ব পাৰে বুলি মই কিন্তু বিশ্বাস নকৰোঁ। ভালদৰে বিচাৰা, ঘৰতে ওলাব। ৰ'বচোন, সিদ্ধাই চুৰ হোৱা নাই বুলি আপুনি কেনেকৈ বিশ্বাস কৰি ল'লে? আমাৰ ঘৰত চোৰ সোমাবলৈ সাহস নকৰে, তাকো হেমন্তৰ ৰুমত। আৰু ঘৰখনত যিমানবোৰ মানুহ আছে, কোনোবা নহয় কোনোবা দেখোন ঘৰত থাকেই, গতিকে চোৰ কেনেকৈ সোমাব? এই অদ্ভুত চিন্তাবোৰ নকৰিবাচোন। অদ্ভুত চিন্তা বা আন কিবা বুলি ভাবিলেও আপুনি ভাবক, কিন্তু মোৰ মনলৈ তেনেকুৱা ধাৰণাবোৰহে আহিছে। অন্য বস্তু বাহিৰা মানুহে চুৰ কৰিবলৈ সাহস নকৰে, কিন্তু কিন্তু কি চোৱা, ঘৰৰ মানুহৰ ওপৰত সন্দেহ কৰিছা তুমি। সন্দেহ মানে? চোৱা পূৰ্ণিমা, আমাৰ ঘৰৰে যদি কোনোবা মানুহে এই চুৰি কাৰ্য সংঘটিত কৰিছে, তাৰ কাৰণে কিন্তু দায়ী তুমি আৰু মই হওঁ। ঘৰখনৰ প্ৰতিজন সদস্য তোমাৰ আৰু মোৰ আদৰ্শত চলে, তাৰ মাজৰ পৰা যদি কোনোবাই এই চুৰি কাৰ্য সংঘটিত কৰিছে, তাৰ মানে সিহঁতৰ পৰিচৰ্যাত কোনোবাখিনিত ভুল হৈছে, হয়তো পৰিয়ালটোক আমি সঠিক দিশত আগবঢ়াই নিব পৰা নাই। এনেকুৱা ঘটনা এয়ে প্ৰথম। ঘৰৰ বাহিৰত এনেকুৱা ঘটনা ঘটিলে মনৰ পৰা আঁতৰ কৰিব পাৰি, কিন্তু ঘৰখনত কোনে কৰিলে বাৰু? আজি ৰাতিটো অপেক্ষা কৰা, কাইলৈকে যদি চেইনডাল বিচাৰি নাপাওঁ, ৰাগিনীৰ লগত মই কথা পাতিম। আৰম্ভণিৰ পৰা শেষলৈকে সকলো কথা জনাৰ পিছতহে আচল ৰহস্যটো ওলাই পৰিব। গোটেই দিনটো মই চেইনডাল বিচাৰি চলাথ কৰিলোঁ, কিন্তু চেইনডাল ক'তোৱে বিচাৰি নাপালোঁ। এতিয়া তুমি এনেকৈ বিচাৰি থাকিলে ক'ত পাবানো বাৰু কোৱাচোন? তাকে, ৰুমটোত বিচাৰিবলৈ আৰু চুককান একো বাকী নাই। মই বাৰে বাৰে কৈয়ে আছোঁ দেখোন, চেইনডাল বাহিৰত ক'তো হেৰুৱা নাই, আলমাৰি ভিতৰৰ পৰা হেৰাইছে। আলমাৰি ভিতৰৰ পৰা চেইনডাল নোহোৱা হৈছে? এইটোতো তুমিহে খোলা। সেইটো কথাকে মই ভাবি ভাবি দিনৰ পৰা পাগল হৈ আছো। সঠিক উত্তৰ এটা দিব নোৱাৰাৰ বাবে মায়ুচাকে মোক সন্দেহ কৰিবলৈ লৈছে। মায়ে আকৌ তোমাক কি বুলি সন্দেহ কৰিব? মানে কিয় সন্দেহ কৰিব? তোমাকতো সন্দেহ কৰিবলৈ কিবা এটা ভিত্তি লাগিব। তুমিতো আৰু চেইনডাল লৈ বাহিৰত বিক্ৰী কৰিবলৈ যোৱা নাই। মাৰ মোৰ ওপৰত থকা বিশ্বাস নোহোৱা হৈ গ'ল।
আইতাই মাক চেইনডাল দিয়াৰ পাছত মায়ে হেনো বৰ সযতনে ৰাখিছিল, কিন্তু মই ৰ'বাচোন, তুমি আকৌ কন্দা কথাখন কিয় কৰিছা? মায়ে যেনিবা মনৰ দুখত তোমাক কিবা এটা ক'লেই তাকে ভাবি তুমি এনেকে কান্দি থাকিবানে? কিবা এটা চলিউচন ওলাব। এতিয়া তুমি কেৱল সুস্থিৰ হৈ এইটো ভাবা, শেষবাৰৰ বাবে তুমি চেইনডাল ক'ত দেখিছিলা। ৰক্তিম দেউতা কওক, চেইনডালৰ কিবা সুঙুত্ৰ পালিনে? নাই দেউতা। বৰ আচৰিত কথা, আমাৰ ঘৰৰ পৰা বস্তু হেৰুৱাটো অকল লাজৰ কথাই নহয়, ই চিন্তাৰো বিষয়। তই কি ভাব, ডাঙৰ বুঢ়াৰ অসাৱধানতাৰ কাৰণে চেইনডাল হেৰাল নে আন কিবা কাৰণত? দেউতাই কথাটো সুধিছে যেতিয়া, এই চান্সতে কমলৰ মনৰ কথাটো দেউতাক কৈ চাম। কিয়ল, তোৰ ভাবতে ইমান সময় লাগিছে যে? দেউতা, মোৰ মনত বেলেগ ধাৰণা এটাহে হৈছে। কি ধাৰণা? কোনোবাই বৌৰ আলমাৰিৰ পৰা চেইনডাল চুৰ কৰিল নেকি বাৰু? অসম্ভৱ। ডাঙৰ বোৱাৰীৰ আলমাৰিৰ কথাটো বাদেই, এই ৰাজহাউলিত সোমাই চুৰ কৰাৰ সাহস কাৰো নাই। বাৰু, চেইনৰ কথাটো বাদ দে, কালি যে ৰাণীৰ মাটিডোখৰ চাবলৈ যোৱাৰ কথা আছিল, গলিনে? অ, গলো। তাত গৈ কাৰোবাক লগ পালিনে? এইটোৱে আমাৰ প্লট। আৰে ঐ, ইয়াত দেখোন কোনোবাই সঁচাকৈয়ে ঘৰ সাজিলে। ঠিক জেগাতে আনিছতো তই, দেউতাই কোৱা প্লটটো এইটো হয় নহয়? হয় হয়, কিয় নহ'ব? মই আগতে এবাৰ দেউতাৰ লগত ইয়াতে আহিছিলোঁ নহয়, তেতিয়া কিন্তু এই মাটিখিনি খালী আছিল, এই তৰ্জাৰ ঘৰটো ইয়াতে নাছিল। তাৰ মানে দেউতাই কোৱাটো সঁচা? অঁ, মাটিখিনি কোনোবাই দখল কৰিছে। ৰবাপেকে, ঘৰটোত কোন আছে চাওঁ। আহ, ঐ কোন আছ ইয়াত, ওলাই আহ। ঐ ঐ, দেউতাই আমাক এনেহে মাটিটো চাবলৈ পঠাইছে, এনেকৈ মানুহ মাটি যেন নকৰাই ভাল হ'ব নেকি? ভয় কৰিছ? হয়, কি কি যে কথা কৱ তই, তেনেহ'লে হা আমাৰ মাটিতে সিহঁতি বহিছে, সিহঁতক তম নিদিলে। ঐ কোন তহঁত? তই কোন? মোৰ মাটিত আহি মোকেই প্ৰশ্ন কৰ, মই কোন? কাৰ মাটিত আছ গম পাৱ নাই তই? এইখিনি আমাৰ মাটি, তই কি আৰ মালিক নাই বুলি ভাবিছ? তলত তলত। ঔ, তাৰ মানে তহঁত জিতেন্দ্ৰ বৰুৱাৰ ল'ৰা? বাপেৰে পুলিচ পঠিয়াই মোক হাৰাশাস্তি কৰি আছে, কৈ দিবি বাপেৰক, পিছত কিন্তু কথা বেয়া হৈ যাব। আমাৰ মাটিত আহি তই আমাকে ভাবো কি? দিয় ওলা, ওলাই এতিয়া ইয়াৰ পৰা যা। ঐ ঐ, বল বল বল, পিছত দেখা যাব। উঠ, তোর বাপেরক কই দিবি মোক হিরাব নোৱাৰে। যি কৰিব লাগে মই কৰিম। মানে আপুনি কি কৰিব দেউতা? কাইলৈ মোৰ লগত ওলাবি, দেহত শাসন চলোৱা ৰাজবংশৰ তেজত শক্তি কিমান এইবাৰ সিহঁতক দেখুৱাই দিম। কিহৰ বদনাম? ঘৰখনত চুৰ হৈছে যেতিয়া বাহিৰা মানুহকে সন্দেহ কৰিব, আৰু বাহিৰা মানুহনো কোন আছে? মই গতিকে ৰুমকেইটাত কাম কৰোঁতে মানুহ থাকিলেহে কৰিম, মানুহ নাথাকিলে মই কাম নকৰোঁ। দালালটো খেদাৰ কাৰণে মই চিন্তা কৰা নাই, মই মাথো সেই দালালটোৰ বেকত থকা পাৱাৰটোক জানিব বিচাৰিছো। সি গমেই পোৱা নাই সি কাৰ গঁৰালত মূৰ সোমোৱাইছে। এইবাৰ প্ৰশাসনলৈ ৰৈ নাথাকো, যি কৰিব লাগে
মই কৰিম। মানে আপুনি কি কৰিব দেউতা? কাইলৈ মোৰ লগত ওলাবি। দেহত শাসন চলোৱা ৰাজবংশৰ তেজত শক্তি কিমান, এইবাৰ সিহঁতক দেখুৱাই দিম। মাজুদা, আপুনি যাবলৈ ওলালে, তেনেহলে আপোনাৰ ৰুমটো মই এতিয়াই ঝাৰু দি যাওঁ, নহলে আকৌ কেতিয়া কি বদনাম পাওঁ একো ঠিক নাই নহয়। বদনাম? কিহৰ বদনাম? ঘৰখনত চুৰ হৈছে যেতিয়া বাহিৰা মানুহকে সন্দেহ কৰিব, আৰু বাহিৰা মানুহনো কোন আছে মই, গতিকে ৰুমকেইটাত কাম কৰোঁতে মানুহ থাকিলেহে কৰিম, মানুহ নাথাকিলে মই কাম নকৰোঁ। তই আমাৰ ঘৰৰ সদস্যৰ দৰে ইমান দিনে আহি আছ, কাম কৰিয়ে আছ, কিন্তু তোৰ আজিলৈকে কোনো কমপ্লেইনেই শুনা নাই, গতিকে তোক চোৰ বুলি বদনাম দিয়াৰ কথা আহি নপৰে। তেনেহলে চেইনডাল চুৰ কৰিলে কোনে? বাহিৰা মানুহ কোনেওতো ডাঙৰ বৰ ৰুমত সোমাব নোৱাৰে, মইহে সোমাওঁ চবৰে ৰুমত। আগতে আমাৰ ঘৰত চুৰ হোৱাৰ কথা মই কেতিয়াও শুনা নাই। আপোনাৰ বিয়াৰ পিছৰে পৰা কিন্তু ঘৰখনত কিবা কিবি খেলি মেলি আৰম্ভ হৈছে। এনেকুৱা ৰিস্ক নলোৱাই ভাল হ'ব নেকি দেউতা? ঘৰ ভাঙি উচ্ছেদ কৰিবলৈ গ'লে তাত এখন ডাঙৰ কাজিয়াৰ সৃষ্টি হ'ব। কাজিয়ালৈ ভয় কৰা মানুহ মই নহয়। ৰক্তি মোক চুৰি দেখুৱাই ভাবুকি দিবলৈ সাহস কত পালে? বেগত কাৰোবাৰ হাত আছে। সেই হাতখনেই মোক লাগে, কাৰণ সেই হাতখনেই দালালটোক মাটিখিনিত বহুৱাইছে। মই পুলিচক খবৰ দিয়াৰ পিছতো একো সলনি হোৱা নাই, বৰঞ্চ সি মোক ফোনত ভাবুকি দি আছে, এইবোৰ কামাণ্ডো সেই হাতখনেই দি আছে, গতিকে মই জানিবই লাগিব সেই হাতখন কাৰ। তদন্ত কৰিলে সেইটো ওলাব। এছ আইজন হয়তো মেনেজ হৈ আছে, সেইকাৰণে একো একচন লোৱা নাই। কথাটো এছ পিক জনালে তেতিয়া দালালটোক মাটিৰ পৰা খেদি দিব। দালালটোক খেদাৰ কাৰণে মই চিন্তা কৰা নাই, মই মাথো সেই দালালটোৰ বেকত থকা পাৱাৰটোক জানিব বিচাৰিছো। আপুনিয়েতো অলপ আগতে কৈছিলে যে আমাৰ ঘৰত আগতে কেতিয়াও চুৰ হোৱাৰ কথা শুনাই নাই বুলি। নাই শুনাতো? আমাৰ ঘৰত সোমাই কাৰোবাৰ চুৰ কৰিবলৈ সাহসো থাকিব লাগিব নহয়। ইমান দিনে সাহস কৰা নাছিল ঠিকেই, কিন্তু এতিয়া কেনেকৈ সাহস কৰিলে? নিশ্চয় কোনোবা নতুন মানুহে হ'ব যিয়ে এইখন ঘৰত চুৰ কৰাৰ অপৰাধত কি শাস্তি হ'ব পাৰে সেয়া হয়তো নাজানেই। শেৱালীয়ে কোন নতুন মানুহৰ কথা ক'লে? তাই কথাটো ডাইৰেক্ট ক'ব পৰা নাই যদিও কাৰোবালৈ ইংগিত কৰি থৈ গৈছে। বিয়াৰ আগত আমাৰ ঘৰত এবাৰো চুৰ হোৱা নাই, কিন্তু বিয়াৰ এমাহৰ ভিতৰতেই ইয়েছ, শেৱালীয়ে ঠিকেই কৈছে, সন্দেহ কৰা মতে চুৰ যদি সেইটোৱেই হয় চেইনডাল মোৰ ৰুমতে থাকিব। বৰ আলমাৰীৰ পৰা আহি তোমাৰ আলমাৰীত কেনেকৈ সোমাল? মই নাজানো। চুপ চুপ
প্রথমে স্টোর করি এতিয়া নজনা হলা আক্রমণলৈ ভয় করা তেজ আমার বংশত নাই মই সদায় প্রত্যাক্রমণৰ বাবে সাজু হৈ থাকো মই হে দালাল তুক দেখুৱাই দিম তাক বেকৰ পৰা সাপোর্ট কৰা সেই মানুহজনতকৈ মোৰ পাৱাৰ বহুগুণে বেছি আহা আহা আজি তোমাৰ সকলোৰে আগতে আসল ৰূপটো দেখুৱাই আছো হাতখন মোৰ এৰি দিয়ক মই দুখ পাইছো তুমি দুখ পোৱাটো ডাঙৰ কথা নহয় যাও পিনে আহা মোমতে দেউতা আপুনি কথাটো আকৌ এবাৰ ভাবি চাওক ৰাণীত ডাইৰেক্ট গৈ মানুহজনৰ মুখামুখি হোৱাতকৈ তাক আন উপায়েৰে খেদি পঠিয়াব পাৰি নেকি মই কাৰোৰে পৰা হেল্প নিবিচাৰোঁ পুলিচৰ পৰাও হেল্প বিচৰা নাছিলোঁ কেৱল থানাত কথাটো জনাইছিলোঁ এই কাৰণেই কৰ্তব্যৰ খাতিৰত সেইবোৰ মানুহৰ কোনো ভৰসা নাই হঠাৎ আক্ৰমণ কৰিব পাৰে আক্ৰমণলৈ ভয় কৰা তেজ আমাৰ বংশত নাই মই সদায় প্ৰত্যাক্ৰমণৰ বাবে সাজু হৈ থাকোঁ মই সেই দালালটোক দেখুৱাই দিম তাক বেকৰ পৰা সাপোৰ্ট কৰা সেই মানুহজনতকৈ মোৰ পাৱাৰ বহুগুণে বেছি আহা আহা আজি তোমাৰ সকলোৰে আগতে আসল ৰূপটো দেখুৱাই আছো হাতখন মোৰ এৰি দিয়ক মই দুখ পাইছো তুমি দুখ পোৱাটো ডাঙৰ কথা নহয় যাও পিনে আহা জয়ন্ত কি কৰিছ তই এইবিলাক জয়ন্ত তোৰ নিজৰ লগত এই ব্যৱহাৰ কিয় কি হৈছে কিহৰ ইমান হুলস্থুল বৌ এইডাল তোমাৰ হেৰুৱা চেণ্ডেল হয়নে হয়তো ক'ত পালা তুমি নিজৰ আলমাৰি তোমাৰ পৰা চোৰ কৰি আনি তাৰ আলমাৰিত লুকাই থৈছিলে জয়ন্ত কাৰোবাক চোৰ বুলি কোৱাৰ আগতে দহবাৰ ভাবি চাবি দেউতা আপুনি মোক গালি দিলেও উপায় নাই সঁচাটো কেতিয়াও থাকিব নোৱাৰি আচলতে যাৰ যি ক্লাছ সেই হিচাপতে কাম কৰিব জীৱনত সোণৰ চেন দেখাই নাই যে সেইকাৰণে লোভত থাকিবই নোৱাৰিলে নিজৰা সঁচা কথা ক'বা তুমি ৰাগিনীৰ আলমাৰিৰ পৰা চেইনডাল কিয় নিছিলা মই সেইবোৰ একো নাজানো মা ভগৱানৰ ওপৰত চেইনডাল যে মোৰ আলমাৰিত আছে মই সেয়াও নাজানো তুমি মোক সুধিছিলা নহয় আমাৰ আলমাৰিটো মোৰ বাহিৰে আৰু কোনে খুলিছিল বুলি এটা কথা মই ক'বলৈ পাহৰিছিলোঁ সিদিনা নিজৰাই মোৰ আলমাৰিত কাপোৰ জাপি থৈছিল মই নিজ চকুৰে দেখিছোঁ নিজৰা কথাটো হয়নে সিদিনা বাইদেউৰ কাপোৰ আলমাৰি ঠিক ঠাক কৰি মই থৈছিলোঁ সঁচা কিন্তু মই চেইনডাল দেখিয়ে যদি তোমাৰ পচন্দ হৈছিল মোক সুধি পিন্ধি যাব পাৰিলাহেঁতেন কিন্তু এনেকৈ নিয়াটোতো ভাল হোৱা নাই অলংকাৰৰ প্ৰতি যিকোনো নাৰীৰ দুৰ্বলতা থকাটো অতি সাধাৰণ কথা কিন্তু চুৰ কৰাটো গ্ৰহণযোগ্য নহয় নিজৰ আপোনাক মই সাহায্য কৰিছোঁ দেউতা আপুনি অন্ততঃ মোক ভুল নুবুজিব মোৰ কাপোৰৰ মাজত চেইনডাল কেনেকৈ আহিল মই নাজানো মৰহা ফাগুন কি অনুব্যাকুল সপোনৰো শেষ জানো দিথকতে পাই মৰমৰে ঘৰ
জীবন রে সনে হরে জোরি বাঁধি মিলি যাবুয়ারি রাজবুয়ারি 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 রাজবুয়ারী।